আপোনাৰ জিকেনে কোৱা লাগিছে আহিবিনে বৰ ভাল লাগিছে পাই ইমান ইনোভেটিভ ডিজাইনস তোমালোকৰ এইটো আমি থাৰ্মেল পাৱাৰ প্লেণ্ট বনাইছোঁ যোনটো ডিব্ৰুগড় থাৰ্মেল পাৱাৰ প্লেণ্ট হয় সেইটো আমি ৰেপ্লিকেট কৰিব চেষ্টা কৰিছোঁ প্ৰজেক্টৰ নাম হ'ল স্মাৰ্ট চিটি এইটো এটা ফিউচাৰ টেকন'লজি ইউজ কৰি থকা চিটি দেখাইছোঁ আমি য'ত আমি দেখাইছোঁ গুড মৰ্ণিং ফ্ৰম ডিব্ৰুগড় এতিয়া বৰ্তমান আছোঁ মই ডিব্ৰুগড় আমাৰ স্কুলৰ এডভেঞ্চাৰ স্কুলত তো আজি আপোনালোকে দেখিছে আজি মই ড্ৰেছ পিন্ধিছোঁ আমাৰ স্কুলৰ ইউনিফৰ্মত কাৰণ আজি আমাৰ স্কুলত আছে ছায়েঞ্চ এক্সিবিশ্যন আৰু ছায়েঞ্চ এক্সিবিশ্যনত আজি আমাৰ স্কুলত কি কি ধৰণৰ বেলেগ বেলেগ ধৰণৰ এক্সপেৰিমেণ্ট কৰিছে তো সেয়াই মই আপোনালোকক আজি দেখাবলৈ চেষ্টা কৰিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক ওকে তো এইটো হৈছে আমাৰ ক্লাছৰুমটো তো এতিয়া মই বৰ্তমান আমি যাওঁ ক্লাছৰুমৰ ভিতৰলৈ আৰু ক্লাছৰুমৰ ভিতৰলৈ যোৱাৰ আগতে আপোনালোকে দৰ্জাখন চাওক দুখন গামোচা লাগিছে টি ধুনীয়া হৈছে তো ক'লৈকে আমি ভিতৰলৈ যাওঁ আৰু এয়া হৈছে আমাৰ গোটেই লগৰখিনি নিজৰ নিজৰ প্ৰজেক্টত কাম কৰি আছে এক্সিবিশ্যনৰ কাৰণে তো ফাৰ্ষ্ট অফ অল মই আৰু মোৰ লগৰখিনি মিলি পিনি যোনটো এটা প্ৰজেক্ট কৰিছিলোঁ তো সেইটো চালোঁ তাৰপিছত লগ পাইছোঁ এখন আমি বনাইছোঁ চেঞ্চাৰ লাইট যেতিয়া গাড়ীখন ৰাস্তাত থাকিব তেতিয়া চেঞ্চাৰখন চলি থাকিব যেতিয়া গাড়ীখন যাবগৈ ৰাস্তাৰ পৰা তেতিয়া চেঞ্চাৰখন নিজে চেঞ্চাৰকেইটা নিজে নমাই যাব এইটো হয় কেনেকৈ গাড়ী যিতে হিটটো প্ৰডিউচ কৰে হিটটোৰ কাৰণে চেঞ্চাৰকেইটা গম পাই যায় যে হিট এটা প্ৰডিউচ হৈছে কিবা এটা ৰাস্তাত আছে তো চেঞ্চাৰকেইটা নিজে অনাই যায় যেতিয়া হিটটো নাথাকে চেঞ্চাৰৰ ওচৰত তেতিয়া চেঞ্চাৰখন নিজে অফ হৈ যায় আৰু এইটো আমাৰ ইণ্ডিয়াৰ ইলেক্ট্ৰিচিটি বহুত হেল্প কৰি দিয়ে কেলেকি সদায় অন নাথাকে যে সেইটো কাৰণে মানে বহুত হেল্প হৈ যায় আমাৰ ইলেক্ট্ৰিচিটিটো ৱেষ্ট নহয় অ'কে তো এইফালে তোমালোকক কি বনাইছে এটা কৈ দিয়া আমি আজি এটা হাৰ্টৰ প্ৰজেক্ট এটা বনাইছোঁ চাৰ্কুলেটৰী ছিষ্টেম হিউমেন চাৰ্কুলেটৰী ছিষ্টেম এইটো তাৰমানে ব্লাডটো ইনফিৰিয়াৰ চুপিৰিয়াৰ ভেনাকৰ পৰা ডিঅক্টেটেড ব্লাডটো ৰাইট এট্ৰিয়ামলৈ আহে তাৰপিছত ৰাইট এট্ৰিয়ামৰ পৰা লাংচলৈ যায় ৰাইট এট্ৰিয়ামৰ পৰা লাংচলৈ যায় ব্লাডটো এইটো দেখাইছে এইটো এনেকৈ ব্লুকে লাংচো যায় তাৰপিছত লাংচত এইটো ৰেড হৈ যায় আকৌ তাৰপিছত ৰেডৰ পৰা এনেকৈ আকৌ লেফ্ট এট্ৰিয়ামলৈ গুচি যায় তাৰপিছত যে এইটো লেফ্ট এট্ৰিয়ামটো কণ্টেক্ট হয় তেতিয়া গোটেই বডিলৈ ব্লাডটো গুচি যায় তেতিয়া আমাৰ গোটেই বডি ফাংচন হ'ব বঢ়িয়া কনচেপ্ট আছে তো বেষ্ট অফ লাক অ'কে এইটো আমাৰ ছেকেণ্ড গ্ৰুপ আৰু তোমালোকে প্ৰজেক্টটো কি বনাইছা চ'লাৰ মোবাইল চাৰ্জাৰ আৰু লেম্প এইটো এটা চ'লাৰ চাৰ্জাৰ হয় যোনটো দি এটা বাল্ব জ্বলে এইটো হয় চ'লাৰ পেনেল আপুনি ডায়েগ্ৰামটো দেখিব পাৰিছে ইয়াতে চ'লাৰ পেনেল কানেক্টেড হৈ আছে বেটাৰীৰ লগত আৰু ইয়াৰ পৰা বিভিন্ন চাৰ্কিট লগ হৈ আছে যাতে কি আমাৰ প্ৰজেক্টটো জ্বলি নাযায় বা ডেষ্ট্ৰয় হৈ নাযায় এই চ'লাৰ পেনেলটোত 12 hours ছাৰ্ভিচ দিব 4 hours চাৰ্জিং টাইম হয় আৰু ইয়াৰ লগতে এই চ'লাৰ পেনেলটোৰ লগত আপুনি 3 কানেকশ্যন কৰিব পাৰে আমি মাত্ৰ এটা কৰি দেখাইছোঁ প্ৰজেক্টৰ কাৰণে এইটো জাষ্ট এটা মডেল হয় থেংক ইউ আৰু এইফালে আছে আমাৰ ছাৰ ছে হাই তোমাৰ ব্লগ হাই আজি আপোনাৰ কেনেকুৱা লাগিছে ভাল লাগিছে চাই আছোঁ সবৰে নিজৰ ক্ৰিয়েটিভিটিখিনি চাই আছোঁ ভাল লাগিছে আৰু আমাৰ ক্লাছৰুমত আমাৰ বহুতো গাৰ্জেনছ আহিছে ফ্ৰেণ্ডছ আহিছে তো আমি তেওঁলোকক সুধিম আজি আমাৰ কেনেকুৱা লাগিছে আপোনাৰ আজি কেনেকুৱা লাগিছে আহিবিনে বৰ ভাল লাগিছে পাই ইমান ইনোভেটিভ ডিজাইনছ তোমালোকৰ আপোনাৰ কেনেকুৱা লাগিছে আজি ভাল লাগিছে ভাল লাগিছে তো সম্পূৰ্ণ ব্লগটো চাৰ্কক মই গোটেই স্কুল আপোনাক দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া বৰ্তমান আমি যাম 9B কি কি বেলেগ বেলেগ ধৰণৰ এক্সপেৰিমেণ্ট কৰিছোঁ তো মই আপোনাক দেখাম ৱেলকাম ছাৰ তো উপলক্ষে আমি এতিয়া ক্লাছৰুমৰ ভিতৰলৈ যাওঁ আৰু কি কি এক্সপেৰিমেণ্ট কৰিছে আপোনাক দেখাওঁ তো ফাৰ্ষ্ট অফ অল এইপিনে দেখিছোঁ এইপিনে কি বনাইছে নাজানিছোঁ এইপিনে কি বনাইছা আমি হাইড্ৰোপনিক এগ্ৰিকালচাৰ কৰিবলৈ এটা প্ৰজেক্ট বনাইছোঁ তাত বেচিকেলি কি কৰা হয় তাত বেচিকেলি কি কৰা হয় মানে ছইললেছ এগ্ৰিকালচাৰ হয় অনলি আমি এই নিউট্ৰিয়েণ্টছখিনি পানীত মিক্স কৰি মেলি ভেৰিয়াছ ক্ৰপছ গ্ৰ' কৰিব পাৰোঁ আচ্ছা তো কনচেপ্টটো বেছি ভাল আছে তো তেওঁলোকে জিকিব বেছি চান্স আছে তো কেইটা কি হয় মই আপোনাক জনাইছোঁ কিন্তু এইফালে মোৰ ফ্ৰেণ্ড আছে আজিদেশ আজিদেশ তোমালোকে কি বনাইছা আমি বনাইছোঁ ৱাটাৰ ডিছপেঞ্চাৰ বুজাই দিয়া মই কি বুজাম তুমিয়ে বুজিবা বুজোৱা না চোৱা যেতিয়া আমি এই ঢাকনি যেতিয়া খুলিলোঁ ন ৱাটাৰ বটলৰ আমাৰ ইয়াত পানীখিনি ইয়াত পৰি যায় অ'কে যে আমি ইয়াতে এটা এটা এয়াৰ পাছ হয় পাছটো হোৱাৰ সময়ত তোমাৰ এই পানীৰ টিপটো খুলি যায় অ'কে যে আমি ক্ল'জ কৰি দিওঁ ষ্টপ যেতিয়া ইয়াত ভেকিউমটো ষ্টপ হৈ যায় এয়াৰ প্ৰেছাৰ তোমাৰ মানে নাইকিয়া হৈ যায় নাইকিয়া হৈ যোৱাৰ পাছত তোমাৰ এইটো টিপটো বন্ধ হৈ যায় বুজি পালা থেংক ইউ চ' মাছ গাইজ বহুতো প্ৰজেক্ট আছে আৰু সকলো প্ৰজেক্ট দেখাবলৈকে সম্ভৱ নহয় কিন্তু তথাপি মই যিমান পাৰোঁ আপোনাক মই দেখাইছোঁ সৰু সৰুকৈ ক্লিক কৰি
ওকে তো এটা আমি বর্তমান যাম ক্লাস এইটত আর ক্লাস এইটত কি কি বেলেগ বেলেগ বস্তু বানাইছে তো বলকেন আর এফিনে কি বানাইছে মই আপনা দেখাইছো কি বানাইছে তোমালকে এফিনে হাইড্রো ইলেকট্রিসিটি ইয়া যেটা বরখন দিয়ে তো পানি খিন যা ওভারফ্লো হয় ইয়া যে এলার্ম এটা বাজিব এলার্মটো বাজার পিছত ইয়া গেটখন খুলি দিয়ে গেটখন খুলি দিয়ার পিছত ইয়া যেটা টারবাইনটো ঘুরে তেতিয়া ইলেকট্রিসিটি প্রডিউস হয় তোমালোকৰ কনচেপ্টটো ভাল আছে বেষ্ট অফ লাক আগবাঢ়ি যোৱা এনেদৰে এইটো আমি বৰ্তমান যাম আমি এটা ক্লাছ ফাইভত আৰু এইটো হৈছে আমাৰ ক্লাছ ফাইভৰ ৰুমটো আৰু ক্লাছ ফাইভত কি কি বেলেগ বেলেগ ধৰণৰ এক্সপেৰিমেণ্ট কৰিছে তো মই আপোনাক দেখাইছোঁ ওপৰতে এপিনে আছে আমাৰ ভলকেনিক ইৰাপশ্যন তো কি বেলেগ বেলেগ ধৰণৰ বনাইছে তো চাওঁ তোমালোক কি বনাইছা ভাইটি ইৰাপশ্যন ভলকেনো ইৰাপশ্যন This is a volcano eruption. A volcano is an opening in the crust of the earth from which hot gases and rock material and eruptions come out. When a volcano erupts, it causes air pollution and destruction. When we study in volcano, it is called volcanology. There are three types of volcano eruption. First is phreatomagmatic eruption, second is phreatic eruption, and third is magmatic eruption. Now I am going to explore this one. Can I? Okay. Fiki fiki zindagani bhar de tu fagun ke rang sare pran mere andhiyari kari raate kar de tu poonam ki ujiyari jaan mere fiki fiki zindagani bhar de tu fagun ke rang sare pran mere andhiyari kari raate kar de tu poonam ki ujiyari jaan mere এটা বর্তমানে আমি যাম ক্লাস সিক্সত আর ক্লাস সিক্সত কি কি বেলেগ বেলেগ ধরনের বস্তু দেখাইছে তো আপনার মানে দেখাইছো ওকে তো এপিনে কি বনাইছে মনে জানো অকমান সুধু তারপর আপনার মানে দেখাইছো কি বনাইছা তুমি কি বনাইছা এই অকল মই বনোৱা নাই এই আমার গোটে গ্রুপটোয় বনাইছো এই প্রজেক্টর নাম হল স্মার্ট সিটি এই একটা ফিউচার টেকনোলজি ইউজ করে থাকা সিটি দেখাইছো আমি যত আমি দেখাইছো সোলার প্যানেল দিয়ে সোলার এনার্জি ইউজ করে লাইট জ্বলাই মেলি ক্লিন করে তোমালোকৰ কনচেপ্ট ভাল আছে বেষ্ট অফ লাক আগবাঢ়ি যোৱা এনেদৰে ওকে তো এটা আমি বৰ্তমান যাম ক্লাছ টেনৰ ভিতৰত আৰু ক্লাছ টেনৰ ভিতৰত কি কি বস্তু বনাইছে তো আপোনাক মই দেখাইছোঁ ওকে তো এপিনে তোমালোকে কি বনাইছে এইটো আমি থাৰ্মেল পাৱাৰ প্লেণ্ট বনাইছোঁ যোনটো ডিব্ৰুগড় থাৰ্মেল পাৱাৰ প্লেণ্ট হয় সেইটো আমি ৰেপ্লিকেট কৰিব চেষ্টা কৰিছোঁ সেইটো বুজাব ষ্টাৰ্ট কৰোঁ একদম প্ৰথমৰ পৰা যেতিয়া কয়লা দি কিনে পানী গৰম হয় আৰু যোনটো ভাপ প্ৰডিউচ হয় সেই ভাপ প্ৰডিউচ হৈ কিনে হাই প্ৰেছাৰ দি কিনে চেপা প্লেণ্ট ওৱান আৰু চেপা প্লেণ্ট টুত গৈ কিনে তাত ভেপৰাইজ হৈ কিনে আকৌ হাই স্পীডত গৈ কিনে ডিষ্ট্ৰিবিউচন ব্লক এ আৰু ডিষ্ট্ৰিবিউচন ব্লক বিত গৈ জমা হৈ যায় তাত টাৰ্বাইনছ বোলা বস্তুটো যোনটো ফুল স্পীডত ঘূৰে স্পিন হৈ কিনে তাত টাৰ্বাইনছ বোলা বস্তুটো স্পিন হৈ কিনে তাত ফুল স্পীডত গৈ কিনে ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰে যোনটো ঘৰে ঘৰে গৈ কিনে ইলেক্ট্ৰিচিটি জেনেৰেট কৰেগৈ আৰু যোনবোৰ ৱাটাৰ ভেপৰ বাচি যায় সেইবোৰ আকৌ কুলিং টাৱাৰ্ছৰ পৰা ইভাপৰেট হৈ যায় আৰু যোনবোৰ পানী বাচি যায় সেইবোৰ আহি কিনে আকৌ ইয়াত পানী আকৌ চাৰ্ট হিটিং হৈ যায় ইয়াত মানে কোনো বস্তু ৱেষ্ট নহয় চব ৰিচাইকেল হয় আৰু যোনবোৰ হাৰ্মফুল গেছেছ হয় ছাজেষ্ট কাৰ্বন ডাইঅক্সাইড এণ্ড কাৰ্বন মনক্সাইড সেইবোৰ আকৌ চ'ডা ৱাটাৰ যেনেকৈ চ'ডা ছেভেন আপ স্প্ৰাইট সেইবিলাকত বনাবলৈ ইউজ হয় আৰু ইন দ্য ফিউচাৰ যেতিয়া কয়লা খতম হ'ব ফচিল ফিউলছ খতম হ'ব তেতিয়া আমি ছ'লাৰ পাৱাৰ প্লেণ্টৰো অল্টাৰনেট আইডিয়া ভাবি থৈছোঁ থেংক ইউ তোমালোকৰ কনচেপ্টটো বহুত বেছি ভাল আছে বেষ্ট অফ লাক থেংক ইউ আগবাঢ়ি যোৱা তোমালোকে কি বনাইছা ন আমি বনাইছোঁ হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট যেতিয়া বৰষুণ হয় বৰষুণৰ পানীখিনি ৱাটাৰফলৰ পৰা তোমাৰ ৰিজাৰ্ভাৰত আহে ৰিজাৰ্ভাৰৰ পৰা তোমাৰ ডেমত যায় আৰু যেতিয়া ডেমৰ পৰা পানীখিনি ওলায় তেতিয়া টাৰ্বাইনখন ঘূৰে আৰু টাৰ্বাইনখন যেতিয়া ঘূৰে তেতিয়া জেনেৰেটৰত যায় জেনেৰেটৰ মানে তোমাৰ ইমান পাৱাৰ নাথাকে যে তোমাৰ আমাক ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰি সেইকাৰণে জেনেৰেটৰ বা ট্ৰান্সফৰ্মাৰ পাৱাৰটো বঢ়াই লয় আৰু যেতিয়া পাৱাৰটো বাঢ়ি যায় তেতিয়া আমাৰ ইলেক্ট্ৰিচিটি প্ৰডিউচ হয় আৰু যোনখিনি বাকী পানীখিনি থাকে যোনখিনি পানীখিনি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰে সেইখিনি আহি আকৌ ৰিভাৰত গোট খাই যায় মানে কনচেপ্টটো ভাল আছে তো বেষ্ট অফ লাক এনেদৰে আগবাঢ়ি যোৱা
অহা 14 তারিখে মানে আপনার 14 মে 2022 সনত আমার স্কুল ইন্টার স্কুল এক্সিবিশন হবো। তো যুনে যুনে আপনার ডিব্রুগড় নিয়ারবাই থাকে তো তেওঁলোকক মই কৈছো আপনাদের পাইলে এবার আহিব এক্সিবিশনত, কারণ আপনার এক্সিবিশন আপনি বহুত কিনি কথা আপনাদের শিকিব পারে যোনখিনি কথা আপনাদের আগতে শিকা নাছিলে। তো সেই কারণে আপনাদের আহিব পারিব অহা 14 মে 2022 সনত ইন্টার স্কুল এক্সিবিশন হবো ডন বস্কো স্কুলত নিয়ারবাই ভিজি হসপিটাল। তো আপনাদের আহিব বলে আশা করলো, আর আহিলে মোক নিশ্চয় লগ পাব। তো ধন্যবাদ।